মুনি দবাহারি যুধিষ্ঠির ওরায় অসমৰ আটাইতকৈ পুৰণি আৰু মৰ্যাদাপূৰ্ণ কৃষ্টি হৈছে ব্যাস ওজাপালি। আচলতে প্ৰায় সাতটামান ওজাপালি আছে, তাৰ ভিতৰত সদ্যহতে অসমত বৰ্তি থকা দুটা ওজাপালি হৈছে, এটা ব্যাস ওজাপালি, এটা ফুকনান্নী ওজাপালি। এই ব্যাস ওজাপালিটোৱে মহাকাব্যৰ আশ্ৰয়ত তেওঁলোকে গান গায় বা নৃত্য কৰে বা অভিনয় কৰে। আকৌ যিখিনি শুকনানী ওজাপালি, তেওঁলোকে পুৰাণৰ, স্পেচিয়েলি তেওঁলোকে পদ্মপুৰাণৰ গীত গায়, যিখন পদ্মপুৰাণ সুকবি নাৰায়ণদেৱে লিখা বুলি কয়। যি কি নহওক, ব্যাস ওজাপালি বা ব্যাস সংগীত বুলি কয়, ব্যাসৰ ওজাপালি বুলি কয়, আৰু সভাগুৱা ওজাপালিও বুলি কয়। বাস্তৱিকতে এই ওজাপালি দৰঙৰ আশে পাশে বা দৰং, সমগ্ৰ দৰং জিলাৰ ভিতৰত ই সিঁচৰিত হৈ আছে। Ojapali, an ancient and revered art practiced in the Greater Dorong district, an unique and sublime mixture of dance, music and acting. Aru ei byah ojapali tu e Vishnu puja ba manuhor mritokor sardha adi anusthano tenuke perform kore. Eta dharmiyo eta ritual eta anusthan iar jitu মূল বস্তু, ইয়াৰ অৰ্জিন, ব্যাস ওজাপালিৰ উৎপত্তি কেনেকৈ হৈছে এই কথাটো ক'ব গ'লে কেইবাটাও বিভিন্ন পণ্ডিতে বিভিন্ন ধৰণৰ কথা কৈছে। ইয়াৰ মাইথলজিকেলি এটা কথা আমি জানো যে যেতিয়া পঞ্চপাণ্ডৱ বনবাসলৈ গৈছিলে তেতিয়া যিটো অজ্ঞাতবাস আছিল, তেতিয়া বিৰাট ৰজাৰ ঘৰত পঞ্চপাণ্ডৱে বিভিন্ন ফেকশ্যন ধৰি তেওঁলোকৰ বিৰাট ৰজাৰ ঘৰত আছিলে। তো অৰ্জুনৰ ফেকশ্যনটো আছিলে মিউজিক টিচাৰ, গানৰ শিক্ষক, আৰু বিৰাটৰ যি কন্যা উত্তৰা, তেওঁ তাক শিকাইছিলে। কিন্তু সেই যি অৰ্জুনে যে শিকাইছিল, তেতিয়া বৃহন্নলাৰ ৰূপ লৈ পেলাই শিকাইছিল। বৃহন্নলা মানে অৰ্ধ পুৰুষ অৰ্ধ নাৰী, এই তেনেকুৱা এটা ফেকশ্যনত তেওঁ শিকাইছিলে। কিন্তু কি শিকাইছে এই কথাটো এটা গুৰুত্বপূৰ্ণ কথা, যে যেতিয়া এবাৰ স্বৰ্গত ইন্দ্ৰ ৰাজসভাত অৰ্জুন গৈছিলে, তেতিয়া উৰ্বশীয়ে তাত নৃত্য কৰি আছিলে। উৰ্বশীয়ে নৃত্য কৰি থাকোঁতে উৰ্বশী অৰ্জুনৰ প্ৰেমত, কি হ'ব এইটো, অৰ্জুনৰ প্ৰেমত প্ৰেমত পৰিল। তো উৰ্বশীয়ে ইন্দ্ৰৰ জৰিয়তে অৰ্জুনলৈ প্ৰেমৰ বাৰ্তা প্ৰেৰণ কৰিলে। তেতিয়া অৰ্জুনে
সেই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিলে যে মই এই প্ৰস্তাৱ মই ৰাখিব নোৱাৰিম। তে উৰ্বশী খুব খং উঠিলে আৰু অভিশাপ দিলে যে তই নপুংসক হৈ থাকিবি। তে এই এবছৰ যিটো অজ্ঞাতবাস আছিলে সেই বছৰত তেওঁ নপুংসক হৈ আছিল। আৰু উৰ্বশীয়ে যি নৃত্য কৰিছিল সেই নৃত্যটোকে তেওঁ বিৰাটৰ কন্যাক বিৰাটৰ ছোৱালীক শিকাইছিল। তাৰপৰা ক্ৰমান্বয়ে ডেভেলপ হোৱা বুলি কয়। আন এটা কথা যে সৰ্বভাৰতীয় পৰ্যায়ত যি কথকতাৰ এটা পৰম্পৰা আছে, মানুহে কথা কয়, শ্ৰোতাই শুনে, আবৃত্তি কৰে, মানুহে শুনে, এই কথাটোৰ পৰাও এটা যিটো আমাৰ টোটেল ৰাষ্ট্ৰীয় পৰ্যায়ত বা সৰ্বভাৰতীয় পৰ্যায়ত যিটো কথা কোৱাৰ যিটো পৰম্পৰা আছে সেই পৰম্পৰাটোৰ পৰা ডেভেলপ হৈ আজিৰ অৱস্থা পোৱা বুলি কয়। আন এটা কথা যে চিপাজাৰৰ এখন গাঁও আছে য'ত গাঁওখনৰ নাম হ'ল ব্যাসপাৰা, যিখন ব্যাসপাৰা একেবাৰে ওজাপালিৰে ভৰপূৰ। সেই ব্যাসপাৰাতে এগৰাকী মহিলা আছিল পাৰিজাতি মইনা বুলি। তেখেতে সপোনতে দেখা পালে যে স্বৰ্গৰ পৰা এটা ধনী সুৰযুক্ত এটা মিউজিক আহিছে আৰু তাত তেওঁ সপোনতে নাচি আছে। পিছত যেতিয়া সপোন তেওঁৰ ভাগিলে, ৰাতিপুৱা তেওঁ এই চোতালঘৰ মচি সাৰি সেই যি সপোনত দেখিছিলে সেই পাৰিজাতি মইনা সেই নৃত্যটোকে নাচিছিল, তাৰ পৰা ক্ৰমান্বয়ে ডেভেলপ হোৱা বুলি মানুহে কয়। কিন্তু যি কি নহওক, আজিৰ তাৰিখত আমি যদি তাক পৰ্যবেক্ষণ কৰোঁ, এই ব্যাস ওজাপালিৰ যিটো মূল সত্তা, এই মূল সত্তাটোতে আছে উচ্চাংগ সংগীত। ই বহুৰ ওপৰত সংগীত গাব পাৰে। দুই নম্বৰ কথাটো হ'ল যে এই যিটো সংগীত, এই সংগীতটোৱে উত্তৰ পূৰ্বাঞ্চল বা এটা বৃহত্তৰ আমি যদি কওঁ, বহু ক্ষেত্ৰত মইতো দেখা পাওঁ যে চাইনাৰ যিবিলাক অপেৰা আছে তাৰ লগতো বহুত লিংক আছে। গতিকে আমাৰ এই অঞ্চলটোৰ এটা সম্পূৰ্ণ এটা ইউনিক সংগীতৰ এটা ধাৰা ওলাইছে যায়। ওলাৰ লগে লগে ক'লো ব্ৰাহ্মণৰ জাগা পোৱা নাই, বুঢ়ীক কৈছে বুঢ়ী আৰু বাবাটো আহিলে হয় জংঘলৰ মাজত, এই বাবাটো ক'ৰ পাইছে, এখন পীৰা আনি দি এই বুলি ব্ৰাহ্মণী কোৱাৰ লগে লগে এখন তুমি পীৰা আনি দিলা। ধুনীয়াকে ব্ৰাহ্মণে ভাবছি নেকি, ব্ৰাহ্মণে ভাবছি যে যেতিয়া দেহা এই তুল পীৰাখন ভাঙবো ভাঙবো হং পাওঁ দেখো পাৰিশ্ৰমিক। আমাৰ যিটো পৰিশ্ৰম হয় সেই হিচাপে আমাৰতো একেবাৰে একোৱে নহয়, তথাপিতো এটা মনৰ মানে কি চখ, এইটো হ'ল চখীয়াল চখ, চখ বোলা বস্তু, এইটো চখত এইটো বস্তু তেনেকৈ মানে পাৰিশ্ৰমিকটো নাপালেও আমি একো হেৰি দুখ নকৰি বস্তুটো এনেকৈ জীয়াই ৰাখিছোঁ আৰু। কিছু ক্ষেত্ৰত অলপ পাৰ্থক্য দেখা যায়, মানে কেনেকুৱা যদি এজন আমি গায়ক মাতি আনো তেওঁ হয়তো বহুত টকা দি পাঁচ লাখ ছয় লাখ টকা দিব লাগে, তেওঁ কি কৰে দুটা বা তিনিটা গান মাৰিলে মাৰি পাঁচ লাখ টকা লৈ গ'ল। কিন্তু আমি ওজাপালি যোৰ মাতি লৈ যাই আমাক ৰাতি নটাৰ পৰা ৰাতিপুৱা পাঁচটালৈকে পাঁচজন বা ছজন মানুহ আমি মানে চিঞৰি চিঞৰি গাই গাই জপিয়াই জপিয়াই নাচি নাচি গাব লগা হয়। তাত মানুহৰ মানে কি হয় যিটো মানে ইণ্টাৰেষ্ট তেওঁলোকে মানে সেইটো সিমান মানে সাফল্য মানে নহয় বুলি ভাবোঁ আৰু। আমি সিমান গুৰুত্ব নিদিয়ে, কিছু কিছু ঠাইত গুৰুত্ব দিয়ে আৰু কিছু কিছু ঠাইত গুৰুত্ব নিদিয়ে, এনেকুৱা কিছুমান দেখা যায় আৰু। The information about the origin of this ancient art has been lost in history. There are different versions of the origin depending on the legends. Aru biya khongitinu ki biya namor ejon rikhi asel biya rikhie pranayan kora likha jikhon shastra seikhon jene mahabharat aru balmiki muniye pranayan kora jikhon ei ramayan ei dukhon granthor pora
বারশ শতিকার প্রায় পনেরো শতিকা মানের ভিতর ডাঙর ডাঙর পণ্ডিত বিলাকে কি করেছিল বিয়া সংগীতর প্রযোজনা করেছিল। আর বিয়া সংগীতটি প্রযোজনা করে একটা বিশেষ সুকিয়া সুরত বস্তুটি বিশেষকে মঙ্গলৈত এই চলি আছিল। As a long-standing folk tradition, it is difficult to gather the exact details of the performance and costume. However, usually in Byash Ojah Pali, the Ojha wears jama, a tunic, a sador with a green pari, tongali, a kind of belt on the waist, nupur on the legs, thol maduli on the neck, keru in the ears, phot on the forehead, and the boat-shaped headgear. The accompanying palis wear white clothes and paguri and have kutital in their hands. The music of Byash Ojah Pali has some specific details. They sing Guru Vandana, Patani Git, Vishnupad, Sangitalap and Jhuna in respective order. It is known as Panchakram in Byash Sangeet. In the dance too, they use five arts. These are Chulan, Savan, Ora, Loy and Mudra. The Ojha is generally observed to perform mudras of the Dashavatar of Lord Vishnu. Soy rag, aru hei soy ragor, nijoshoke, yata ragor, soyka, mane bandha heri ase. তাত রাগিনী আছে, সেই কারণে কোয়া হয় ছয় রাগ, ছয়ত্রিশ রাগিনী। এই ছয়ত্রিশ রাগিনীর ভিতর আমার বর্তমান প্রচলিত ইয়াত চৌদ্ধটা নে ষোলোটা রাগহে বর্তমান প্রচলিত হয়ে আছে। আর সেই নৃত্য গীতত রাগ সম্বলীয় কিছু কথা থাকে, আর গোটেই রাগবিল যদি চা যায় চালি যাবে যে কল্যাণ রাগট বিনা যন্ত্র ধরি সরস্বতী রাগ দিলা দেবীর কণ্ঠত হন্তে কল্যাণ রাগ ভৈলা, এই বস্তুটো ইয়ার বস্তু নয়, ই মৈত্রর বস্তু নয়, ই আগত গন্ধর্ব সমাজতে হয়েছিল। যেনে সারঙ্গ রাগটি ব্রহ্মার দ্বারা সারঙ্গ রাগটি প্রচার হয়েছিল, আর শিবর দ্বারা রেলি রাগ প্রচার হয়েছিল। এই যেগুলা আমি যিমানখিনি রাগ আছে এই রাগবিল গোটেইবিল দেবতার স্তুতিত বা ক্রন্দনত বা কিবা মানে আকোহা গতিত গতিত যে চালর রাগটি গতিত গরুর বিনতার নন্দন গরুর ক্রন্দনত এই চালর রাগটি প্রচার হয়েছিল। আর সেই রাগটি এটা আমি গোয়া যাই ইয়াত বা আর আছে এটা সময়ত আমি গম পাও সেই উদ্ধৃতি সম্পর্কে যে মেঘমল্লা রাগ গায় এই আকাশ মার্গত মানে বরষুণের সৃষ্টি করে পৃথিবীত মৈত্রত বা বরষুণ দিয়ার তেনেকুয়া বহু দৃষ্টান্ত পাওয়া যায়। এই বিয়াশ ওজা পালিত আছে কি সংগীতটো আছে, তাত মিউজিক আছে, তাল বজায় পালি পালি এটা গ্রুপত চারিজন মান পালি থাকে আর ওজা থাকে, যিজনে পদ গায় ওজা বলে কয় আর যিয়ে পদ ধরে পালি বলে কয়। আকু তার মাজতে স্টোরিটোর যে স্টোরি ঘটনা যে ব্যাখ্যা করে আছে সেই ঘটনাটো কথোপকথনের জড়িয়ে মানুষের মাজত লই যার কারণে এজন ডাইনা পালি থাকে, মানে পালিবিলাকর মাজত এজন ডাইনা পালি থাকে, যিজন ডাইনা পালি কথা ভাঙে বলে কয়। একচুয়ালি ওজা আর সেই ডাইনা পালি মাজর মাজত একটা কথোপকথন হয়, ডাইলগর কনভার্সেশন হয়, সেই সেই স্টোরিটোত সেই কথোপকথনের মাজত কন্টেম্পোরারি বা সমসাময়িক সমাজখনের কিছু রিলেটেড কথাও কয়। যি কি নহক সেই ওজাজনে পারফর্ম করে আর পালিবিল ধরে আর তাত যেনেকে মিউজিক আছে যেনেকে সংগীত আছে মানে যেনেকে একটা স্টোরি আছে ঠিক তেনেকে তাত মুভমেন্ট কিছু আছে, গতি আছে, এক্সপ্রেশন আছে,
তাত এক্টিং আছে, কষ্টিউম আছে, মেকআপ আছে, মানে আমি যদি আজিৰ তাৰিখত যাওঁ এইটো টোটেল থিয়েটাৰ এটা তাৰ মাজত সোমাই আছে। এই বিয়াখৰ সংগীতটো কি মানি কৰিব পাৰে কিন্তু নিয়মৰ ফলত নাপায়, নিয়মৰ ফলত নাপায়। ছোৱালী মানুহকো এই বিয়া সংগীত শিকোৱা হৈছে, কিছুমান ছোৱালী বা কোনোবা বিবাহিতা এই স্ত্ৰীয়েও কৰিছে গ্ৰহণ, কিন্তু কথা হ'ল ইয়াৰ তাৎপৰ্য যদি বুজি নাপায় তেতিয়া অলপ ভুল হ'ব বুলি আমি ধাৰণা কৰিছোঁ। সেই দিশত আমি অলপ বাধাপ্ৰাপ্তও হৈ আছে ছোৱালী মানুহে, তেওঁলোকে যি এই গীতটো পৰিৱেশন কৰিব পাৰিব, গীতটো পৰিৱেশন কৰাত আমাৰ আপত্তি নাই, কিন্তু ই উচ্চাংগ সংগীত, এই উচ্চাংগ সংগীতবিদ ছোৱালী মানুহে সেই শুদ্ধ ৰূপত তাক পৰিৱেশন কৰিব পাৰিব নে নোৱাৰিব তাৰ ওপৰত আমাৰ অলপ ভাবান্বিত। আমি এই দিশত আমাৰ পুৰুষ প্ৰধান বিয়া সংগীত ওজাপালি এই বস্তুটো পুৰুষ প্ৰধান হিচাপে প্ৰকাশ হ'লে বেছি ভাল হ'ব শুদ্ধ ৰূপত, আৰু তেতিয়া ৰাইজে আঁকোৱালি ল'ব। তো আমাৰ দৰঙৰ যিখন সমাজ, সেইখন সমাজ বৰ ৰক্ষণশীল সমাজ, এতিয়াও ভাবে যে মহিলাই কৰিলে ই এটা অপপ্ৰংশ হ'ব বা অপবিত্ৰ হ'ব, কেতিয়াবা মাহিলী পাই থাকে তেওঁলোকে, গতিকে তেওঁলোকে এইটো পাৰফৰ্মেঞ্চ কৰিব নোৱাৰে, বা ইমানেই কষ্টকৰ বিষয় যে মহিলাৰ দ্বাৰা ই সম্ভৱ নহয়। কিন্তু আজিৰ তাৰিখত যদি আমি চাওঁ যে সত্ৰীয়া নৃত্যটো এটা মহিলা পুৰুষৰ নৃত্য আছে, সত্ৰত পুৰুষে ই পাৰফৰ্মেঞ্চ কৰিছিল, কিন্তু সি এটা মহিলালৈ আহিলে, ছোৱালী, গাভৰু ছোৱালী, ধুনীয়া ছোৱালীয়ে যেতিয়া নাচিবলৈ ল'লে তাক প্ৰফেচনেলি, তেতিয়া সত্ৰীয়া নৃত্য এটা হাইট পাই গ'ল। ঠিক তেনেদৰে যদি আমি ব্যাসৰ ওজাপালি কিয় কৰিব পাৰোঁ আমি ছোৱালীৰ দ্বাৰা বা মহিলাৰ দ্বাৰা, যে ইয়াৰ মূল বেছটোৱে আছিল উৰ্বশী। যদি আমি মাইথলজিকেলি চাওঁ, অৰ্জুনে শিকিছিল উৰ্বশীৰ পৰা, অৰ্জুনে বৃহন্নলাৰ ৰূপ ল'লে, বৃহন্নলা হৈ পেলাই তেওঁ শিকাইছিল বিৰাটৰ ছোৱালীক। আকৌ ইফালে যদি আমি চাওঁ তেতিয়া পাৰিজাতি মইনা আছিল এগৰাকী মহিলা, গতিকে মহিলাই কৰিব নোৱাৰা কথা একো নাই, ইয়াত যুক্তিসংগতভাৱে মহিলাই কৰিব পাৰে। আৰু তেওঁলোকে কৰিলে তাৰ যিটো বডি মুভমেণ্ট, তাৰ যিটো এক্সপ্ৰেশ্যন বা নতুন ধৰণে কৰিব, বিউটিটো থাকিব, কাৰণ পাৰফৰ্মেঞ্চটো সদায় মানুহৰ এটা বিউটিটো এটা মূল বস্তু, ধুনীয়া দেখা কথাটো লাগে পাৰফৰ্মেঞ্চত। এই কথাটো হ'ব পাৰে যে ৰিচুৱেল কৰ্মকাণ্ডত তেওঁলোক যোৱাটো কেতিয়াবা দিগদাৰ হ'ব পাৰে মহিলাখিনি, কিন্তু আমি অন ষ্টেজ যদি যাওঁ, পাৰফৰ্মেঞ্চ হিচাপত যদি যাওঁ, তেতিয়া মহিলাই কৰিলে ই এটা নতুন হাইট পাব বুলি মই ভাবোঁ। There has been specific steps to reintroduce this exquisite yet obscure art among the newer generation. It is a glimpse of hope for the future of the art form as well as the society.
মাথে ব Bah, bah, bah.